অন্ত পৰিল পঞ্চদশ বিধানসভাৰ বাজেট অধিবেশন। ড্ৰাগছ সেৱাৰ দৰে গুৰুত্বপূৰ্ণ আলোচনা, লগতে এইবাৰ অধিবেশনত পাৰিত বহুকেইখন বিধেয়ক। অধিবেশন কালত বহুকেইটা বিষয়ত উত্তাল হয় সদন। বহুকেইজন বিধায়কক সদনৰ পৰা কৰা হয় নিলম্বন। মাৰ্চেল লগাই বাহিৰ কৰা হয় বহুকেইজন বিধায়কক। পঞ্চদশ বিধানসভাৰ বাজেট অধিৱেশন এইবাৰ আৰম্ভ হৈছিল 10 মাৰ্চৰ পৰা। ৰাজ্যপালৰ ভাষণেৰে আৰম্ভ হোৱা বিধানসভাৰ কাৰ্যসূচী অধ্যক্ষৰ ভাষণেৰে সামৰণি পৰে। সামৰণি ভাষণত অধ্যক্ষই কৰে এক গুৰুত্বপূৰ্ণ ঘোষণা। অসমৰ বিভিন্ন প্ৰান্তত অনুষ্ঠিত হ'ব বিধানসভাৰ বিশেষ অধিৱেশন। প্ৰথম বিশেষ অধিৱেশনখন হ'ব কোকৰাঝাৰত। আমাৰ অসম বিধানসভাত আমি প্ৰথমবাৰৰ কাৰণে বাহিৰত কৰিব বিচাৰিছোঁ। কোকৰাঝাৰটো স্থিৰ কৰিছোঁ এইবাৰ, গতিকে কোকৰাঝাৰত হ'ব অসম বিধানসভা। অসমৰ ৰাইজে ওচৰৰ পৰা বিধানসভা যাহাতে দেখিবলৈ পায়, প্ৰথমটো এতিয়া কোকৰাঝাৰ হ'ব। কিন্তু কোকৰাঝাৰ বাদেও কেতিয়াবা ডিমা হাছাও হ'ব, কাৰ্বি আংলং হ'ব, কেতিয়াবা ডিব্ৰুগড় হ'ব বা তিনিচুকীয়া হ'ব, কেতিয়াবা লখিমপুৰতো হ'ব। আনহাতে অধ্যক্ষৰ সামৰণি ভাষণৰ পিছতে কংগ্ৰেছে উত্থাপন কৰে চেয়াৰমেন আলীৰ প্ৰসংগ। কোন দলৰ হৈ সদনত কথা কয় চেয়াৰমেন আলীয়ে? প্ৰশ্ন ৰকিবুল হুছেইনৰ। মাননীয় সদস্য চেয়াৰমেন আলী আহমেদক আপুনি কোন দলৰ পৰা আপোনাৰ বাজেট অধিৱেশনতো তেওঁ আপোনাৰ প্ৰপ'জ কৰে, তেওঁ কাঠমোচনতো কয়, কোন দলৰ পৰা কৈছে যে ৰেকৰ্ড এটা পিছত লাগিব? বিজেপি দলৰ সদস্য কিবা এটা ক'লে সমৰ্থন কৰে, ইউডিএফ কৰে, তেওঁ কোনে আপুনি কাৰ পৰা দিছে সেই কথাখিনি ৰেকৰ্ডৰ কাৰণে মোক লাগে, আমাক লাগে, সেই কথাখিনি এটা উপস্থাপন কৰিলোঁ অধ্যক্ষ মহোদয়। উল্লেখ্য যে বিধানসভাৰ এইবাৰৰ বাজেট অধিৱেশনত ৰাজ্যৰ কেইবাটাও জ্বলন্ত সমস্যাৰ ওপৰত আলোচনা হয়। ইয়াৰ ভিতৰত আছিল ড্ৰাগছ আৰু মানৱ সৰবৰাহ, মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিল আৰু সেৱা, G20 আৰু BBCৰ ডকুমেণ্টেৰী প্ৰসংগ। বহুকেইটা বিষয়ত বিৰোধীৰ লগত চৰকাৰী পক্ষৰ সংঘাত থাকিলেও সহমততো উপনীত হৈছিল কিছুমান বিষয়ত। তাৰে কেইটামান বিষয় হৈছে ড্ৰাগছ আৰু উপেন্দ্ৰনাথ ব্ৰহ্মৰ বিষয়। এইবাৰো বিধানসভাত বিৰোধীয়ে প্ৰতিবাদ কৰে বহুকেইটা বিষয়ত। ৰাহুল গান্ধীৰ বিষয়ত কংগ্ৰেছে ক'লা কাপোৰ পিন্ধি প্ৰতিবাদ সাব্যস্ত কৰে সদনৰ মজিয়াত। কংগ্ৰেছৰ প্ৰতিবাদৰ বিৰুদ্ধে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই তীব্ৰ আক্ৰমণ কৰে কংগ্ৰেছক। মেট্ৰিকৰ প্ৰশ্নকাকত ফাদিলক লৈও বিৰোধীয়ে কৰে প্ৰতিবাদ। অধ্যক্ষৰ বিৰুদ্ধেও বহুকেইটা ইস্যুত প্ৰতিবাদ কৰে বিৰোধীয়ে। বিশ্ব চেম্পিয়নশ্বিপত সোণৰ পদক বিজেতা লাভলীনা বুঢ়াগোহাঁই প্ৰসংগটো দেখা গ'ল বিৰোধী আৰু চৰকাৰৰ সহমত। আজিৰ হাউচতে স্পৰ্টছ নীতি অনুসৰি আমি লাভলীনা বৰগোহাঁইলৈকে আৰু এটা 50 লাখ টকাৰ পুৰস্কাৰ আমি ঘোষণা কৰিছো। মুঠ 14 দিনৰ বিধানসভাৰ এই সময়ত চৰকাৰৰ পকেটৰ পৰা খৰচ হ'ল বহু ধন, কিন্তু ৰাইজে কি পালে সেয়া স্পষ্ট হ'ব সময়ত। কেমেৰা পাৰ্চন জিতু তালুকদাৰ, সঞ্জয় বৰা আৰু প্ৰদীপ বৰ্মনৰ সৈতে মাধৱ দাসৰ ৰিপৰ্ট, DY 365।